ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে মোৰ ইউটিউব চেনেল কেডিছ গানলৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত মই তোমালোকক একো শিকাবলৈ অহা নাই মই পূৰ্বতে যিসকল যিবোৰ ভিডিঅ' তোমালোকলৈ আগবঢ়াইছিলোঁ সেই ভিডিঅ'সমূহত এই প্ৰশ্নসমূহৰ উত্তৰ আলোচনা কৰা হৈছিল তোমালোকৰ কিমানৰ বাৰু মনত আছে মই তাকেই জানিব বিচাৰিম প্ৰথম প্ৰশ্নটো দিয়া আছে দ্য নেম অফ দ্য নেম অফ দ্য চেণ্ট্ৰেল বেংক অফ আৱাৰ কাণ্ট্ৰি ইজ আমাৰ দেশৰ কেন্দ্ৰীয় বেংকটোৰ নাম হৈছে অপশ্যন এ চেণ্ট্ৰেল বেংক অৱ ইণ্ডিয়া অপশ্যন বি ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া অপশ্যন চি ষ্টেট বেংক অৱ ইণ্ডিয়া অপশ্যন ডি নেশ্যনেল বেংক অৱ ইণ্ডিয়া ভাৰতীয় কেন্দ্ৰীয় বেংক ভাৰতীয় ৰিজাৰ্ভ বেংক ষ্টেট বেংক অৱ ইণ্ডিয়া অৰ্থাৎ ভাৰতীয় ষ্টেট বেংক আৰু অপশ্যন ডি ডি আছে ভাৰতীয় ৰাষ্ট্ৰীয় বেংক তোমালোকৰ হয়তো মনত আছে যে ভাৰতৰ কেন্দ্ৰীয় বেংকটোৰ নাম হ'ল ভাৰতীয় ৰিজাৰ্ভ বেংক অপশ্যন বিটো হ'ল শুদ্ধ ঠিক সেইদৰে কুৱেশ্যন নম্বৰ টুৰ প্ৰশ্নটো দেখিছা প্ৰশ্নটোত কৈছে ভাস্কো ডা গামা ৱাজ এ ফ্ৰেঞ্চ চেলৰ পৰ্টুগিজ চেলৰ ব্ৰিটিছ চেলৰ চেলৰ ফ্ৰম নেডাৰলেণ্ড অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তর তোমালোকৰ মনত মনত নে যদি আছে কমেন্ট আছিল উত্তর বি অপশন পৰ্টুগিজ শর বা পৰ্টুগিজ নাবিক মই লৈ আহিছোঁ আজি কেটামান প্ৰশ্ন আৰু তাৰ উত্তৰ তোমালোকৰ লগত শেয়ার কৰিম তোমালোকৰ ভিডিঅটো চাই যাবা আজিৰ ৰিজনিঙৰ প্ৰথম প্ৰশ্নটো মই লৈছোঁ তলত দিয়া বিকল্পবোৰৰ পৰা শুদ্ধ শুদ্ধটো চিনাক্ত কৰা ইয়াত ফিফটি ছিক্স ফৰ্টি ওৱান আৰু নাইণ্টি ফ'ৰ কুৱেশ্যন মাৰ্ক দি থৈ আছে অৰ্থাৎ ফিফটি ছিক্সৰ সৈতে ফৰ্টি ওৱানৰ কিবা প্ৰকাৰে এটা সম্পৰ্ক আছে সেই একেই সম্পৰ্কত নাইণ্টি ফ'ৰৰ লগত কোনটো তলত দিয়া চাৰিটাৰ ভিতৰত কোনটোৰ সেই একেই সম্পৰ্ক থাকিব জনাব লাগে এতিয়া মই মোৰ মনৰ পৰা এটা বস্তু ভাবিব বিচাৰিছোঁ যে এইটো যদি মই এনেকৈ ভাবোঁ তোমালোকে চোৱা যদি মই ফিফটি ছিক্সক এনেকৈ কৰোঁ ফিফ্টি ছিক্সৰ ফাইভ আৰু ছিক্সক প্লাছ কৰি দিওঁ তেতিয়া কি হয় ইলেভেন হয় ফৰ্টি ওৱান বনাব লাগে গতিকে মই ইয়াত কি কৰিম চাৰি পূৰণ কৰি দিম কৰি দিয়াৰ লগে লগে জ্ঞান পালোঁ ফৰ্টি ফ'ৰ পালোঁ যিহেতু ফৰ্টি ওৱান বনাব লাগে তাৰ পৰা মই কি কৰিম তিনি বিয়োগ কৰি দিম তিনি বিয়োগ কৰাৰ লগে লগে মই কিয় পাই গ'লোঁ ফৰ্টি ওৱান পাই গ'লোঁ অ'কে সেই একে সম্পৰ্কত নাইনটি ফ'ৰৰ ক্ষেত্ৰত যদি লগাওঁ নাইন প্লাছ ফ'ৰ কৰিলে আমি কিমান পাম থাৰ্টিন পাম ইয়াত যিহেতু চাৰি পূৰণ কৰিছোঁ ইয়াতো চাৰি পূৰণ কৰি দিওঁ কৰি দিয়াৰ লগে লগে কি হ'ব চাৰি তিনিগুণ বাৰ দুই হাতত থাকিল এক চাৰি এগুণ চাৰি একে পাঁচ আকৌ ইয়াত তিনি বিয়োগ কৰিছোঁ গতিকে ইয়াত তিনি বিয়োগ কৰিলোঁ কিমান পালোঁ ফ'ৰ্টি নাইন পালোঁ আৰু এই ফৰ্টি নাইন সংখ্যাটো আমাৰ অপশ্যন এ দিয়া আছে মই এইদৰে ইয়াৰ উত্তৰটো উলিয়াব পাৰোঁ নাইবা নাইবা মই এনেকৈও চাব পাৰোঁ ইয়াক তোমালোকে যদি চোৱা ইয়াক এনেকৈ চাব পাৰোঁ ফাইভ প্লাছ ছিক্স কিমান হয় তাৰ লগত মই এনেকৈ কৰোঁ ফাইভ পূৰণ ছিক্স কৰি দিওঁ কৰিলে কি হ'ব চোৱা পাঁচে ছয় এঘাৰ হ'ল যোগ পাঁচ ছয়গুণ কিমান হল ত্রিশ হল আর এইদরে আমি কেমন পাই গেল ফোরটি ওয়ান পাই গেলো ঠিক সেইদরে ইয়াত যদি চাও নাইনটি ফোর আছে নাইনটি ফোর নাইন প্লাস ফোর করে দিই প্লাস আক ইন্টু ফোর করে দাম এইট করলে আমি পাই যাম নাইন প্লাস ফোর থার্টিন প্লাস নাইন ফোর যা থার্টি সিক্স এই কাজ প্লাস করলে আমি কেন পাম ফর্টি নাইন পাম স্যার চা দুই ধৰণে উত্তৰটো আমি কি পাইছোঁ ফৰ্টি নাইন পাইছোঁ আৰু ফৰ্টি নাইনটোৱে হ'ব ইয়াৰ শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো লৈ যাওঁ দুই নম্বৰ কুৱেশ্যনটো মই লৈ আহিছোঁ এ জি এন ৰিলেটেড টু আই অ' ভি অৰ্থাৎ এ জি এন আৰু আই অ' ভিৰ মাজত এটা সম্পৰ্ক আছে ঠিক সেনেকৈ বি এল এম আৰু এই কুৱেশ্যন মাৰ্কত থকা এই চাৰিটাৰ ভিতৰত এটা অপশ্যন আছে এনেকুৱা যিটোৰ সম্পৰ্ক একেধৰণে আছে এতিয়া এইটো যদি কৰিবলৈ যাওঁ তেতিয়া আমি চাব লাগিব কোনটো সম্পৰ্কত বা এনেকুৱা হয় এ জি এন সম্পৰ্কিত হৈ আছে আই অ' ভি লগত এতিয়া এ কাৰ লগত মিলিছে চোৱা এ মিলিছে আইৰ লগত নেক্সট জি মিলিছে অৰ লগত আৰু এন মিলিছে ভিৰ লগত অকে এতিয়া চোৱা যদি তোমালোকে সংখ্যাৰ যিটো ক্ৰম চাবলৈ যোৱা সংখ্যাৰ ক্ৰম চাবলৈ গ'লে তোমালোকে হয়তো গম পাবা যে সংখ্যাবোৰ কিছুমান ক্ৰমত থাকে ত' এ বি চি ডি এনেকুৱা যিবিলাক লেটাৰ লেটাৰবিলাকত যদি আমি ক্ৰম হিচাপে লওঁ চোৱা এৰ ক্ৰম হ'ব এক বা ছাব্বিছ ঊৰ্ধ ক্ৰমত গ'লে একৰ পৰা আৰম্ভ হ'ব আৰু অৰ্ধক্ৰমত গ'লে ছাব্বিছৰ পৰা আৰম্ভ হ'ব এ টো হৈ গৈছিল এ কাৰ লগত সম্পৰ্কিত আইৰ লগত তোমালোকে অলপ ধ্যান দিয়া এ আছিল ওৱান ই হৈ গৈছিল আই ত' ওৱানৰ লগত কি প্লাছ হৈ গৈছে চোৱা একৰ লগত কি প্লাছ কৰিলে ন নম্বৰটো পাম আঠ যোগ কৰিলে গতিকে ইয়াত কি হৈছে প্লাছ এইট হৈছে ঠিক এনেকৈ জি জি আখৰটো হ'ল সাত নম্বৰত সাত নম্বৰ আৰু অ' অ' হৈ গ'ল পোন্ধৰ নম্বৰ গতিকে ইয়াতো কি হৈছে আঠ যোগ হৈছে এন এন হৈ গ'ল চৈধ্য নম্বৰ আৰু ভি হৈ গ'ল ভি হৈ গ'ল তোমাৰ বাইছ নম্বৰ গতিকে ইয়াত কি কৰিছে চৈধ্য আৰু আঠে কি হৈছে বাইছ হৈছে তাৰমানে প্ৰতিটো লেটাৰৰ লগত আঠকে যোগ হৈছে ত' যদি এনেকুৱা হয় তেতিয়াহ'লে ইয়াত চোৱা বি বি ৰ লগত যদি মই আঠ যোগ কৰি দিওঁ প্লাছ এইট কৰোঁ বি হ'ল দুই নম্বৰ ত' বি যদি দুই নম্বৰ হয় তাৰ লগত আঠ যোগ কৰাৰ লগে লগে দহ হ'ব দহ নম্বৰ লেটাৰটো হ'ল জে ঠিক সেনেকৈ এল আছে এলৰ লগত যদি আঠ যোগ কৰি দিওঁ এলৰ ক্ৰম হ'ল এলৰ ক্ৰম হ'ল বাৰ ত' বাৰৰ লগত যদি আঠ যোগ কৰি দিয়া বিছ হ'ব বিছ নম্বৰ লেটাৰটো হ'ল আমাৰ ইংৰাজী বিছ নম্বৰ লেটাৰটো হ'ল টি তাৰপিছত আহি গ'ল আমাৰ এম এম আখৰটোৰ ক্ৰম হ'ল তেৰ তেৰ লগত যদি আঠ যোগ কৰি দিওঁ তেতিয়াহ'লে আমি কিমান পাম তেৰ আঠে একৈশ গতিকে ইয়াত পাই যাম আমি ইউ চ' এনচাৰটো কি হ'ব এনচাৰটো হ'ব জে টি ইউ অৰ্থাৎ অপশ্যন জে টি ইউ আছে এ আৰু এটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ এনেধৰণে আমি এই ৰিজনিঙৰ প্ৰশ্নবোৰ সমাধান কৰিব পাৰোঁ চাৰিটা অপশ্যনৰ ভিতৰত যিকোনো এটা অনুমান কৰি বঢ়াই দিলেই উত্তৰটো হৈ নাযায় আমি সঠিকভাৱে ইয়াৰ উত্তৰটো ল'ব জানিব লাগিব ছ' সেইকাৰণে মই এই প্ৰশ্নবোৰ তোমালোকলৈ লৈ আহিছোঁ যিসকলে চাই আছা লগৰীয়া বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে তেওঁলোকেও এনেকুৱা কিছুমান ট্ৰিক্স শিকিব পাৰে এই ট্ৰিক্সবিলাক কেৱল নেশ্যনেল মিনছ কাম মেৰিট স্কলাৰশ্বিপ একজামিনেশ্যনৰ কাৰণে নহয় যিকোনো পৰীক্ষাৰ বাবে ই দৰকাৰী তোমালোকে পিছলৈ গম পাবা এতিয়া তিনি নম্বৰ প্ৰশ্নটো তোমালোকে চোৱা পঞ্চাছ আৰু পয়ষষ্ঠি ফিফটি আৰু ছিক্সটি ফাইভৰ এটা সম্পৰ্ক আছে যিটো সম্পৰ্ক এশ বাইছ আৰু প্ৰশ্নবোধক চীনত থকা সংখ্যাটোৰো থাকিব এতিয়া তোমালোকে এই ধৰণৰ প্ৰশ্নটোত কেনেকৈ ভাবিবা মই ভাবোঁ তোমালোকে এনেকুৱা ধৰণৰ প্ৰশ্ন হয়তো এই প্ৰশ্নটো এনেকুৱা ধৰণৰ প্ৰশ্ন হয়তো আজিলৈকে দেখাও নাই এই প্ৰশ্নটোত মই এটা ট্ৰিক লৈ আহিছোঁ চোৱা ইয়ে চাৰিটা অপশ্যন দি থোৱা আছে অ'কে পঞ্চাছ আছে পঞ্চাছটোক মই এনেকৈ ভাঙিব পাৰিম নেকি বাৰু সাতৰ বৰ্গ যোগ এক সাতৰ বৰ্গ মানে হৈ গ'ল ঊনপঞ্চাছ যোগ এক কিমান হৈ গ'ল পঞ্চাছ হৈ গ'ল ঠিক সেইদৰে এইটো চোৱা ছিক্সটি ফাইভ আছে ইয়াত যদি আঠৰ বৰ্গ কৰি দিওঁ আঠৰ বৰ্গৰ লগত এক যোগ কৰি দিওঁ আঠৰ বৰ্গ মানে তোমালোকে জানা আঠ আঠ গুণ চৌষষ্ঠি হয় যোগ এক ছ' এইটো পাই গ'লোঁ আমি ছিক্সটি ফাইভ ঠিক সেইদৰে সেইদৰে যদি মই ইয়াক ভাঙিবলৈ যাওঁ কাক এশ বাইছক তেতিয়াহ'লে বাইছক ভাঙিবলৈ এঘাৰৰ বৰ্গ যোগ এক কৰিব লাগিব এঘাৰৰ বৰ্গ মানে এশ একৈছ যোগ এক তাৰমানে হৈ গ'ল এশ বাইছ গতিকে তোমালোকে গম পাইছা যে ইয়াত কি হ'ব বাৰৰ বৰ্গ হ'ব আঠৰ বৰ্ সাতৰ বৰ্গ আছিল পিছৰ বাৰ আঠৰ বৰ্গ হৈছে এইবাৰ এঘাৰৰ বৰ্গ হৈছে তাৰপিছৰ বাৰ বাৰৰ বৰ্গ হ'ব গতিকে এক হ'ব ইয়াৰ লগত যোগ গতিকে এশ চৌচল্লিছৰ লগত যদি এক যোগ কৰি দিওঁ তেতিয়াহ'লে আমি কিমান পাম এশ পঞ্চল্লিছ পাই যাম আৰু এশ পঞ্চল্লিছটো আমাৰ অপশ্যনত আছেই নিশ্চয় বি অপশ্যনত আছে আৰু বি হ'ল ইয়াৰ শুদ্ধ উত্তৰ এইদৰে তোমালোকে এনেধৰণৰ ৰিজনিঙৰ প্ৰশ্নবোৰ সমাধান কৰিব পাৰিবা কিন্তু সমাধান কৰোঁতে এটাই কথা তোমালোকে সেনেকুৱা ধৰণৰ টাইপবিলাক এবাৰ হ'লেও পাব লাগিব যদি একেবাৰে নতুন টাইপ এটা পাই যোৱা তেতিয়া তোমালোকৰ অসুবিধা হ'ব পাৰে কিন্তু প্ৰায় তোমালোকৰ যিবিলাক সমস্যা মই সমাধান কৰি দিবলৈ চেষ্টা কৰিম এয়া হ'ল আৰম্ভণি তোমালোকে মৰম চেনেহ দি যাবা মই তোমালোকৰ এইবিলাক কাম সহজ কৰি গৈ থাকিম আৰু মোৰ নিজৰো লাভ হ'ব কাৰণ তোমালোকক শিকাবলৈ যাওঁতে মই নিজেও নতুন নতুন টিক্স কিছুমান শিকি থাকিম সেইটোৱে মোৰ প্ৰফিট গতিকে তোমালোকে ভিডিঅ'বোৰ চাই যাবা আজিলৈ এইকেইটা প্ৰশ্নই আগবঢ়ালোঁ পাঁচটামান দিম বুলি ভাবিছিলোঁ কিন্তু গাটো ভাল নহয় চৰ্দি কাহ গতিকে সেইকাৰণে আজিৰ ভিডিঅ' ইয়াতে সামৰিছোঁ ধন্যবাদ